পৰিষদৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ আৰু অসমত শক্তিশালী স্বাভিমানী জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিবৰ কাৰণে নলবাৰী জিলাখনৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন দল তৃণমূল কংগ্ৰেছকে ধৰি আপ আৰু বিজেপিৰ বহু দলীয় কৰ্মকৰ্তাই আজি আমাৰ দলত যোগদান কৰিব। গতিকে যোগদান কাৰ্যসূচী আৰু সাংগঠনিক সভাত আজি অংশগ্ৰহণ কৰিছোঁ। আপোনালোকে সকলোৱে জানে যে আমি আমাৰ দলৰ ভেটি সাংগঠনিক ভেটি শক্তিশালী সুদৃঢ় কৰিবৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তত কাম কাজ ইতিমধ্যে আৰম্ভ কৰিছোঁ। কাৰণ অহা 26ৰ বিধানসভা নিৰ্বাচনলৈ আমাৰ হাতত মাত্ৰ 1.5 বছৰ আছে। গতিকে এই সময়খিনিত আমি অতি পৰিকল্পিতভাৱে আমি কাম কাজ আমি আৰম্ভ কৰিছোঁ। বিশেষকৈ তৃণমূল পৰ্যায় বুথ পৰ্যায়লৈকে ৱাৰ্ড পৰ্যায়লৈকে পঞ্চায়ত নিৰ্বাচনৰ আগত আমি আমাৰ সমিতিসমূহ গঠন কৰি শক্তিশালীভাৱে আমি নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'বৰ কাৰণে আমি ৰণকৌশল তৈয়াৰ কৰিছোঁ, প্ৰস্তুতি চলাইছোঁ। তাৰে অংশস্বৰূপে এনেকুৱা ধৰণৰ বিভিন্ন যোগদানৰ কাৰ্যসূচী আৰু সাংগঠনিক সভা অসমৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈছে। আমি আৰম্ভণিৰ পৰা কৈছোঁ যে বিজেপিক পৰাভূত কৰিবলৈ হ'লে আমাৰ মূল শক্তিটোৱে হ'ল একতা। বিৰোধী ৰাজনৈতিক শক্তিৰ যাতে ভোট বিভাজন নহয় সেইটো এটা মূল মন্ত্ৰ হিচাপে লৈ আমি নিৰ্বাচনৰ যুঁজত অৱতীৰ্ণ হ'ব লাগে। কিন্তু আমি দেখিলোঁ যে উপ নিৰ্বাচনৰ সময়ত এই বিষয়টো আচলতে বিশেষকৈ কংগ্ৰেছ দলে তেওঁলোকে গুৰুত্ব নিদি তেওঁলোকে সকলো সমষ্টিতে নিজে খেলিবৰ কাৰণে চিন্তা চৰ্চা কৰে। ইতিমধ্যে আমি আমাৰ অসম সন্মিলিত মৰ্চা বা অসম মিত্ৰজোঁটৰ তৰফৰ পৰা আমি যুক্তি সহকাৰে কৈছিলোঁ যে 5টা সমষ্টি এটা সমষ্টিত CPIML দলে বিচাৰিছে, তাৰ আগত বঙাইগাঁৱত ৰাইজৰ দলে বিচাৰিছিলে। গতিকে এইটো এটা যুক্তিৰে বিবেচনা কৰিব লাগে আৰু একতাৰ পৰিৱেশটো 26লৈকে অক্ষুণ্ণ ৰাখিব লাগে। কাৰণ 26ৰ ৰাজনৈতিক যিখন যুঁজ তাৰ ভেটি বা আধাৰটো আৰম্ভ হ'ব উপ নিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচনৰ পৰা। গতিকে এই সময়ত আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কথাটোৱে হ'ল একতা, ঐক্যবদ্ধতা, যিটো কথা কংগ্ৰেছে উপলব্ধি নকৰাৰ কাৰণে তেওঁলোকে নিজে অহং মনোভাৱেৰে এটা অহমিকা দেখুৱাই তেওঁলোকে যিধৰণে এই গোটেই কথাটোক তেওঁলোকে নচ্ছাত কৰি আনকি অসম মিত্ৰজোঁটৰ পৰা তেওঁলোকে আঁতৰি গৈ যি কাম কৰিছে এইটোৱে ভাবোঁ যে এটা সামূহিক ক্ষতি কৰিব। এতিয়াও মই কওঁ যে আহি থাকিব লগা দিনসমূহত বিজেপিক পৰাভূত কৰিবলৈ হ'লে আমাৰ হাতত বিকল্প বেলেগ নাই, ঐক্যবদ্ধভাৱে যুঁজিব লাগিব। কিন্তু কংগ্ৰেছে নিজৰ অহংকাৰ তেওঁলোকে এৰিব লাগিব আৰু এনেকুৱা ধৰণৰ যি ব্যৱহাৰ 5টা সমষ্টিৰ উপ নিৰ্বাচনৰ এটা সমষ্টিত দিব নোৱাৰে, তেতিয়া 26 চনৰ 126টাত কেনেধৰণৰ আলোচনা হ'ব বা কেনেকুৱা ধৰণৰ মানুহৰ মাজত এটা ভুল বিভিন্ন ৰাজনৈতিক দলসমূহৰ মাজত কিমান ধৰণৰ এটা ভুল বুজাবুজি হ'ব পাৰে যিবিলাক দুপাতত আছিল বিহালিত কৈছে। তেওঁৰ কথাটো শুনি মানুহে আটাইতকৈ ডাঙৰ কমেডি কৰা বুলি ভাবিছে। বিজেপিৰ মানুহ এগৰাকীক জইন নকৰাকৈ টিকেট দিয়াৰ পিছত আৰু ৰাইজে বুজি পালে ৰাইজ মূৰ্খ নেকি? মানুহটো মূৰ্খ নহয়। বিজেপিৰ এগৰাকী প্ৰাৰ্থী কালিলৈকে বিজেপি বন্দনা হিমন্ত বিশ্ব শৰ্মা বন্দনা চলি আছিলে, তেওঁ কংগ্ৰেছত যোগদান নকৰাকৈ টিকেট দিয়াৰ লগে লগে কথাটো কি আৰু? বিজেপিৰ এবাৰ কৈছোঁ, বিজেপিক এবাৰ তেওঁলোকে ৱাক অভাৰ দিব বিচাৰিছে। বিজেপিৰ দুগৰাকী প্ৰাৰ্থী, এগৰাকী বিজেপিয়ে অফিচিয়েলি দিছে আৰু আনগৰাকী তেওঁলোকে কংগ্ৰেছলৈ দি বুদ্ধিৰে দামী কেণ্ডিডেট হিচাপে খাৰা কৰিছে দুগৰাকী বিজেপিৰ প্ৰাৰ্থী। কথা আৰু বুজি পাবলৈ মানুহ বাকী আছে নি কওকচোন? ৰাইজটো আৰু ইমান মূৰ্খ নহয়। সমগ্ৰ অসমৰ মানুহ শিক্ষাৰ হাৰ অসমত বাঢ়িছে আৰু অকণমান কম শিক্ষিত হ'লে অৰ্ধশিক্ষিত হ'লেও সাধাৰণ জ্ঞানকণ মানুহৰ সকলো আছে। কংগ্ৰেছৰ বিৰুদ্ধে আমি গোটেই কথাটো আমাৰ মূল কথাটো কংগ্ৰেছৰ লগত আমাৰ আগৰ পৰাই আদৰ্শৰ মিল নাই, বাওঁপন্থী দলসমূহৰ লগতো আদৰ্শ মিল নাই। জাতীয়তাবাদৰ চিন্তা আৰু আদৰ্শ সম্পূৰ্ণ সুকীয়া, জাতীয়তাবাদৰ ৰাজনৈতিক পটভূমিও সুকীয়া। কিন্তু আমি এই যে ঐক্যবদ্ধতা সহাৱস্থান কিয় কৰিছিলোঁ? কাৰণ বিৰোধীৰ ভোট বিভাজন হ'ব নালাগে আৰু এই সময়ত বিজেপিক পৰাভূত কৰিবৰ কাৰণে উত্তম আৰু উপযুক্ত ৰণকৌশলটোৱে হ'ল একতা। গতিকে মানুহে এই কথা কেতিয়াও ভাবিব নালাগে যে আমি আদৰ্শ বিসৰ্জন জলাঞ্জলি দি আমি কংগ্ৰেছৰ লগত থিয় হৈছোঁ। থিয় হোৱা নাই কাৰণ সময়ৰ আহ্বান, সমগ্ৰ দেশত এইটো চলিছে, এটা পলিটিকেল কনচেনচাছ, এটা ৰাজনৈতিক সহমতত উপস্থিত হৈছে। আনকি বিজেপিৰো অসমৰ উপ সভাপতি সত্যপাল মালিক যিগৰাকী ৰাজ্যপাল আছিল তেওঁও কৈছিল যে দেশত লোকসভা নিৰ্বাচনৰ সময়ত 360টা লোকসভা সমষ্টিত কংগ্ৰেছৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে বিৰোধীৰ এগৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব লাগিব। তেতিয়া বিজেপিক পৰাভূত কৰিবলৈ যিটো পৰিৱেশ, ৰাজনৈতিক আশাবাদী যিটো ৰণকৌশল, সেইটো
সঠিক হ'ব। গতিকে আমিও ভাবোঁ এইটো আমি সকলোৱে উপলব্ধি কৰিছোঁ, দেখিছোঁ, কাৰণ বিজেপিৰ শক্তি, তেওঁলোকৰ টকা পইচাৰ ৰাজনীতি, সাম্প্ৰদায়িক ৰাজনীতিৰ মাজত যুঁজিবলৈ হ'লে কিন্তু একতাতকৈ বেছি আৰু কোনো ধৰণৰ মানে ৰণকৌশল আৰু বেলেগ একো নাই। এতিয়ালৈকে আমি কোনো আমাৰ অসম মিত্ৰজোঁটে আমি সিদ্ধান্ত লোৱা নাই যে আমি কি কৰিম এই সম্পৰ্কত, আমাৰ দৃষ্টিভংগী কি হ'ব। সেইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আপুনি কৰিছে, কিন্তু আমি এটা ডিচিশ্যন লোৱা নাই। কিন্তু বিহালীত CPIML ল'লে তেওঁলোকে প্ৰাৰ্থী হ'ব দিছে, মানে চামগুৰি হওক বা সেই সম্পৰ্কত আমি আলোচনা কৰি সিদ্ধান্ত ল'ব লাগিব। এটা সঠিক কংগ্ৰেছৰ আপোনালোকে নাই, আমাৰ আমিতো ইতিমধ্যেই কৈছোঁ যে আমি মানে কংগ্ৰেছ বিহীন অসম মিত্ৰজোঁট নিদিয়ে। আমাৰ কথাটো নাই, আমি মানে গোটেই নিৰ্বাচন সম্পৰ্কীয় চাৰিটা সমষ্টিৰ নিৰ্বাচন সম্পৰ্কীয় আমাৰ যিটো সিদ্ধান্ত, আমাৰ ৰণকৌশল কেনেকুৱা হ'ব, এইটো আমি আলোচনাৰ মাজেৰে সিদ্ধান্ত ল'ব লাগিব। আৰু অসম কংগ্ৰেছবিহীন যিটো অসম মিত্ৰজোঁট, সেইটোৱে আমাৰ সংগ্ৰাম অব্যাহত ৰাখে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।